বন্ধু বান্ধৱীসকল, আমি সকলোৱে ধন টকা পইচা উপাৰ্জনৰ বাবে বহুত কষ্ট কৰোঁ। আমি প্ৰত্যেকেই বিচাৰোঁ যাতে আমাৰ কেতিয়াও টকা পইচাৰ অভাৱ নহয়। কিন্তু কেতিয়াবা আমাৰ ইনকম যথেষ্ট হোৱাৰ পাছতো আমাৰ হাতত টকা পইচা মুঠেই নাথাকে। এনে ক্ষেত্ৰত শাস্ত্ৰত বহুতো উপায়ৰ কথা উল্লেখ আছে। এই উপায়সমূহ যদি কৰা হয় তেন্তে আপোনাৰ হাতলৈ ধন অহাৰ লগতে পাৰ্চ কেতিয়াও খালী হৈ নাথাকে। আজিৰ এই ভিডিঅ'ত শুক্ৰবাৰৰ দিনা পাৰ্চত কি বস্তু ৰখা অত্যন্ত শুভমনা হয় সেই বিষয়ে ক'ম। যদিহে ভিডিঅ'টো চাই ভাল লাগে এটা লাইক কৰিবলৈ নাপাহৰিব। ঘৰুৱা দিহা চেনেলটো যদি প্ৰথমবাৰলৈ চাইছে চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব আৰু কাষতে থকা বেল আইকনটো প্ৰেছ কৰি দিব যাতে আহিব লগা নতুন নতুন ভিডিঅ'বোৰ প্ৰথমেই চাব পাৰে। তেনেহ'লে পলম নকৰি জানো আহক শুক্ৰবাৰৰ দিনা পাৰ্চত কি বস্তু ৰখা শুভমনা হয়। এক নম্বৰতে আঁহত পাত। শাস্ত্ৰত আঁহত পাতক অত্যন্ত চমৎকাৰী হিচাপে মনা হৈছে। কোৱা হয় আঁহত গছত ব্ৰহ্মা বিষ্ণু মহেশ্বৰ তিনিওৱে বাস কৰে। শুক্ৰবাৰৰ দিনা যদি পাৰ্চত আঁহত পাত ৰখা হয় তেন্তে ধন প্ৰাপ্তিৰ পথ মুকলি হয়। পাৰ্চত আঁহত পাত ৰখাৰ আগতে আপুনি আঁহত পাত কিলাত ভালদৰে ধুই চাফা কৰি ল'ব। ইয়াৰ পাছত গোঁসাই ঘৰত ৰাখি এগচি চাকি জ্বলাব। পাছত সেই পাতখিলা আপোনাৰ পাৰ্চত থৈ দিব। দুই নম্বৰতে চাউল। শাস্ত্ৰত চাউলক মা লক্ষ্মীৰ স্বৰূপ মনা হয়। মা লক্ষ্মীক অৰ্পণ কৰা চাউল মানিবেগত ৰাখিলে মা লক্ষ্মীৰ আশীৰ্বাদৰ লগতে শুক্ৰদেৱৰ আশীৰ্বাদ প্ৰাপ্তি হয়। ইয়াৰ ফলত জীৱনত সকাৰাত্মক ফল লাভ হয়। তিনি নম্বৰতে শুক্ৰবাৰৰ দিনা ৰঙা কাগজত মনোকামনা লিখি পাৰ্চত ৰাখিলে মনোকামনা পূৰ্ণ হয়, লগতে সুখ সমৃদ্ধি আৰু ধন প্ৰাপ্তি হয়। বন্ধু বান্ধৱীসকল, ভিডিঅ'টো চাই কেনে লাগিল? যদিহে ভাল লাগিল কমেণ্টত শুদ্ধ মনে লিখিব জয় মা লক্ষ্মী। তেনেহ'লে আজিলৈ আহোঁ, ধন্যবাদ।